মৰম ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত ক্লাছ ছেভেন গণিত বিষয়ৰ প্ৰথমটো অধ্যায় ওৱান পইণ্ট ওৱানৰ অংকখিনি সমাধান কৰিম অধ্যায়টো হৈছে সংখ্যাৰ পৰিচয় অখণ্ড সংখ্যা তো প্ৰথমতে আমি অংকখিনিলৈ যোৱাৰ আগতে অখণ্ড সংখ্যা কি এইখিনি চাই ল'ম আৰু যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰত থকা বেল বটনটো দবাই ৰাখিবা তেতিয়া আমি নেক্সট ভিডিঅ'বিলাক আপলোড কৰিলে তাৰ ন'টিফিকেশ্যন লাভ কৰি থাকিবা অনুশীলনী ওৱান পইণ্ট ওৱানৰ প্ৰথমটো কুৱেশ্যন লৈ আহিছোঁ ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত কিমানটা অখণ্ড সংখ্যা আছে এই অংকখিনিলৈ যোৱাৰ আগতে আমি প্ৰথমতে সংখ্যাৰেখা সম্পৰ্কে চাই লওঁ তো সংখ্যাৰেখাডালৰ এনেকুৱা ধৰণৰ হয় ইয়াতে মাজত জিৰ' টু থাকিব আৰু ইয়াৰে সোঁফালে পজিটিভ নাম্বাৰ বা ধনাত্মক সংখ্যাবিলাক থাকিব সোঁফালে ওৱান টু থ্ৰী তেনেকুৱাকৈ আৰু বাওঁফালে নিগেটিভ বা ঋণাত্মক সংখ্যাবিলাক থাকিব মাইনাছ ওৱান মাইনাছ টু তেনেকুৱাকৈ ইনফিনিটিলৈকে এছ হোৱা এইডাল সংখ্যা ৰেখা হয় ইয়াতে জিৰ' আছে ইয়াৰে পৰা ধনাত্মক অখণ্ড সংখ্যাবিলাক এইটো সোঁফালে আছে ইয়াক ইংৰাজীত ইণ্টিজাৰ্ছ বুলি কোৱা হয় আৰু ঋণাত্মক সংখ্যাবিলাক এইফালে আছে আৰু ইয়াৰ আগতে তোমালোকে পাই আহিছা যে স্বাভাৱিক সংখ্যা স্বাভাৱিক সংখ্যাবিলাক হৈছে ওৱান টু থ্ৰী ফ'ৰ তেনেকুৱাকৈ ইয়াতে এই গোটেই নাম্বাৰখিনি আছে সেইটো দেখুৱাই লৈছোঁ নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যা হৈছে ওৱানৰ পৰা এইফালে যিমান যাবা এইখিনি হৈছে নেচাৰেল নাম্বাৰ বা স্বাভাৱিক সংখ্যা আকৌ জিৰ'ৰ পৰা এইফালে অৰ্থাৎ সোঁফালে জিৰ' ওৱান টু থ্ৰী এইখিনিক হোল নাম্বাৰ বা পূৰ্ণ সংখ্যা বুলি কোৱা হয় আৰু আমাৰ ইয়াতে যিটো চেপ্তাৰ আছে সেইটো হৈছে ইণ্টিজাৰ্ছ অৰ্থাৎ ইয়াতে নিগেটিভ পজিটিভ গোটেইখিনি সংখ্যা থাকিব কিন্তু ভগ্নাংশবিলাক নাথাকিব এতিয়া আমি কুৱেশ্যনছখিনি লৈ আহিছোঁ কুৱেশ্যন নম্বৰ ওৱান ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত কিমানটা অখণ্ড সংখ্যা আছে ফাইভ ফাইভ বুলি ক'লে এইফালে ৰাইট চাইডত আহিব ইয়ালৈকে ফাইভ ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইখিনিত থাকিব চাৰিটা সংখ্যা নেক্সট জিৰ' থাকিব আৰু মাইনাছৰ ফালে মাইনাছ থাৰ্টিনলৈকে আহিব অৰ্থাৎ এনেকুৱাকৈ যদি আমি মাইনাছ ছেভেন মাইনাছ এইট মাইনাছ নাইন মাইনাছ এলেভেন টেন এলেভেন টুৱেল্ভ মাইনাছ থাৰ্টিন ত' ইয়াতে যদি মাইনাছ থাৰ্টিন হয় ত' মাইনাছ টুৱেলভৰ পৰা ফ'ৰলৈকে যিমানটা সংখ্যা আছে গোটেইখিনি হ'ব সেইখিনি কৰি দেখুৱাব নালাগে ডাইৰেক্টলি ইয়াতে সংখ্যাটো লিখিলে হ'ব ইয়াতে হ'ব জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভটো নহ'ব ফাইভৰ ভিতৰত কৈছে ফাইভ আৰু মাইনাছ ওৱানৰ পৰা মাইনাছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন নাইনৰ পৰা মাইনাছ টুৱেলভলৈকে মাইনাছ টুৱেল্ভলৈকে হৈছে বাৰটা সংখ্যা আৰু এইফালে চাৰিটা টুৱেলভ প্লাছ ফ'ৰ ছিক্সটিন প্লাছ জিৰ'টো থাকিব গতিকে ছেভেনটিনটা হ'ব এইটো উত্তৰটো হ'ব ছেভেনটিনটা সোতৰটা সংখ্যা থাকিব ফাইভ আৰু মাইনাছ থাৰ্টিনৰ মাজত এতিয়া ছেকেণ্ড কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ টুটো দিয়া আছে থাৰ্টিন আৰু মাইনাছ থাৰ্টিনৰ মাজৰ আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু অখণ্ড সংখ্যা দুটা লিখা সংখ্যাৰেখাডালত এনেকুৱা ধৰণৰ হ'ব জিৰ' এইফালে ছাপ'জ ইয়াতে থাৰ্টিন হয় ইয়াৰে আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ এইফালে মাইনাছ থাৰ্টিন হ'ব আৰু এইফালে হ'ব থাৰ্টিন পজিটিভটো যিহেতু ৰাইট ছাইডত থাকিব সোঁ হাতে থাকিব গতিকে ইয়াতে উত্তৰটো হ'ব থাৰ্টিনৰ আগত থকা সংখ্যাটো হৈছে টুৱেল্ভ অৰ্থাৎ বাৰ এইটো হ'ব ডাঙৰ আৰু সৰুটো হ'ব মাইনাছ টুৱেল্ভ গতিকে ডাঙৰ ঠাইত আমি লিখিম টুৱেলভ আৰু সৰু ঠাইত লিখিম মাইনাছ টুৱেলভ এই দুটা হ'ব উত্তৰ এইখিনি মই এনেই আঁকি দেখুৱাইছোঁ যাতে বুজাত সুবিধা হয় নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ থ্ৰী তলত দিয়া অখণ্ড সংখ্যাবোৰ সংখ্যাৰেখাত বহুৱা সংখ্যাকেইটা দিয়া আছে মাইনাছ ছিক্স ফ'ৰ মাইনাছ টেন ফাইভ আৰু মাইনাছ ওৱান প্ৰথমতে আমি সংখ্যাৰেখাডাল আঁকি ল'ব লাগিব এনেকুৱাকৈ ইয়াতে মাজত জিৰ' থাকিব ইয়াৰে পিছত এইফালে ওৱান টু থ্ৰী ফ'ৰ ফাইভ এইটো ফ'ৰ হ'ব আৰু এইটো হ'ব ফাইভ নেক্সটকেইটা মাইনাছত আছে গতিকে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স গতিকে এইটো হ'ব মাইনাছ ছিক্স এইফালে মাইনাছ ছেভেন এইট নাইন টেন এইফালে মাইনাছ টেন হ'ব তো তেনেকুৱাকৈ সংখ্যা লেখাত ভোগাব লাগিব ঠিক আছে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যন নম্বৰ ফ'ৰ মাইনাছ ফিফটিনতকৈ ডাঙৰ পাঁচটা ঋণাত্মক অখণ্ড সংখ্যা লিখা ঋণাত্মক অখণ্ড সংখ্যাবিলাক হৈছে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী তেনেকুৱা ইয়াতে কৈছে যে ফিফটিন মাইনাছ ফিফটিনতকৈ ডাঙৰ ত' মাইনাছ ফিফটিনতকৈ ডাঙৰ বুলি ক'লে মাইনাছত যিবিলাক সংখ্যা সৰু হয় সেইবিলাক ডাঙৰ বুজে অৰ্থাৎ এনেকুৱা ধৰণৰ হ'ব মাইনাছ ফ'ৰ্টিনটো হ'ব নেক্সট মাইনাছ থাৰ্টিনটো হ'ব এনচাৰটো এনেকুৱা হ'ব মাইনাছ ওৱান লিখিব পাৰা মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ তেনেকুৱাকৈ আপ টু মাইনাছ ফ'ৰ্টিনলৈকে এই গোটেইবিলাক ঋণাত্মক অখণ্ড সংখ্যা হ'ব যিটো মাইনাছ ফিফটিনতকৈ ডাঙৰ মাইনাছ ফিফটিনতকৈ ডাঙৰ সংখ্যাবিলাক হৈছে এইবিলাক তেনেকুৱা যিকোনো পাঁচটা লিখিলে মাইনাছ ওৱানৰ পৰা মাইনাছ ফ'ৰ্টিনৰ ভিতৰত এতিয়া চাৰি নম্বৰটো হৈ গ'ল এতিয়া আমি পাঁচ নম্বৰটো লৈ আহিছোঁ ফাইভ নাম্বাৰ প্ৰশ্নটো দিয়া আছে সত্য নে অসত্য কোৱা প্ৰথমটো দিয়া আছে ধনাত্মক অখণ্ড সংখ্যাবোৰ স্বাভাৱিক সংখ্যা বুলি কোৱা হয় ধনাত্মক অখণ্ড সংখ্যাবিলাকক স্বাভাৱিক সংখ্যা বা নেচাৰেল নাম্বাৰ বুলি কোৱা হয় এইবিলাক হৈছে ওৱান টু থ্ৰী ফ'ৰ তেনেকুৱাকৈ গতিকে এইটো শুদ্ধ হয় এইটো হ'ব শুদ্ধ বা সত্য ছেকেণ্ডটো চাইছোঁ আটাইবোৰ অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা আটাইবিলাক অখণ্ড সংখ্যা অখণ্ড সংখ্যাত কি থাকে মাইনাছ থকাবিলাকো থাকে নেক্সট জিৰো থাকে আৰু প্লাছ থকাবিলাকো থাকে কিন্তু পূৰ্ণ সংখ্যাত জিৰ পৰা থাকে গতিকে এইটো অসত্য হ'ব এইটো হ'ব অসত্য ছেকেণ্ডটো থাৰ্ড কুৱেশ্যনটো লৈ আহিছোঁ সংখ্যাৰে ৰেখাডাল শূন্যৰ দুয়োফালে অসীমলৈ বিস্তাৰিত ত' সংখ্যাৰে ৰেখাডাল শূন্যৰ পৰা দুয়োফালে অসীমলৈ গৈ গৈ থাকে এইটো জিৰো থাকে মাজতে আৰু এইফালে প্লাছ ইনফিনিটি আৰু এইফালে মাইনাছ ইনফিনিটীলৈকে গতিকে এইটো সত্য হ'ব তিনি নম্বৰটো চাৰি নম্বৰটো দিয়া আছে জিৰো আৰু ঋণাত্মক অখণ্ড সংখ্যাবোৰেৰে পূৰ্ণ সংখ্যাৰ থোপটো গঠিত জিৰো আৰু ঋণাত্মক অখণ্ড সংখ্যাবোৰেৰে এইটো অসত্য হ'ব ঋণাত্মক নহয় ধনাত্মক সংখ্যাবিলাকৰেহে পূৰ্ণ সংখ্যাবিলাক গঠিত হয় নেক্সট যদি আছে এ প্লাছ বি ইজিকুৱেল টু জিৰো তেন্তে ইহঁতৰ এটা আন্তৰ যোগাত্মক বিপৰীত হয় এইটো সত্য প্ৰথমটো হৈ গ'ল সত্য ছেকেণ্ডটো অসত্য থাৰ্ডটো সত্ৰ ফ'ৰ্থটো অসত্ৰ আৰু ফিফটো সত্ৰ নেক্সট ছিক্স নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ এযোৰ অখণ্ড সংখ্যা লিখা যাৰ যোগফল মাইনাছ থ্ৰী হ'ব লাগিব এইটো মাইনাছ থ্ৰী হয় যোগফল মাইনাছ থ্ৰী হ'বলৈ হ'লে ওৱান নম্বৰটোৰ এনচাৰটো এনেকুৱা হ'ব আমি দুটা অখণ্ড সংখ্যা যোগ কৰিব লাগিব যাতে ইহঁতৰ যোগফলটো মাইনাছ থ্ৰী হয় মাইনাছ থ্ৰী হ'ব লাগিব তো যিকোনো সংখ্যা দিব পাৰে ইয়াতে যদি আমি এটা লওঁ মাইনাছ ওৱান আৰু এটা লওঁ মাইনাছ টু ত' মাইনাছ ওৱান আৰু মাইনাছ টু যোগ কৰিলে আমি মাইনাছ থ্ৰী পাম গতিকে এনচাৰটো হ'ব মাইনাছ ওৱান কমা মাইনাছ টু এই দুটা হ'ব উত্তৰ এই দুটা আমি যোগ কৰিলে যোগ ফলটো মাইনাছ থ্ৰী পাম নেক্সটটো দিছে বিয়োগ ফল মাইনাছ ফাইভ হ'ব লাগিব দুটা সংখ্যা বিয়োগ কৰিলে আমি মাইনাছ ফাইভ পাব লাগিব তো এইটোৰ সমাধানটো কেনেকুৱা হ'ব যদি আমি লিখোঁ বিয়োগ ফল হৈছে গতিকে ফাইভ মাইনাছ টেন ফাইভৰ পৰা যদি মাইনাছ টেন যায় তেতিয়া কিমান থাকিব মাইনাছ ফাইভ থাকিব তো দহটা মাইনাছত আছিলে তাৰ পৰা পাঁচটা গ'লে মাইনাছ ফাইভত পাঁচটা থাকিব গতিকে ইয়াৰে এন্সাৰটো হ'ব ছেকেণ্ডটোৰ এন্সাৰ হ'ব ফাইভ কমা মাইনাছ টেন এইটো হ'ব দুই নম্বৰৰ এন্সাৰটো এতিয়া ওৱান আৰু টুটো হৈ গ'ল থ্ৰীটোত দিয়া আছে যোগফল জিৰ' হ'ব লাগিব এইখিনি ডিলেট কৰি দিলোঁ এতিয়া আমি থ্ৰী নম্বৰটো চলিউচনটো কৰিম যোগফল জিৰো হ'ব লাগে যেতিয়া আমি এটা মাইনাছ সংখ্যা ধৰা হ'ল ফাইভ আৰু এটা পজিটিভ সংখ্যা মাইনাছ ফাইভ একেই এটা সংখ্যা প্লাছ এটা মাইনাছত থাকিলে দুয়োটা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে জিৰ' হয় যিকোনো ল'ব পাৰে ইয়াতে এন্সাৰটো হ'ব মাইনাছ ফাইভ কমা ফাইভ এই দুটা হ'ব যোগফল জিৰ' বা বেলেগলৈ ল'ব পাৰে যদি আমি মাইনাছ ফ'ৰ প্লাছ ফ'ৰ কৰোঁ তেতিয়াও জিৰ' হ'ব তেনেকুৱা যিটো ভাল লাগে তোমাৰ সেইটো কৰিব পাৰিবা নেক্সট ফ'ৰ নম্বৰটো লৈ আহিছোঁ ইয়াতে বিয়োগ ফল টু হ'ব লাগে যদি আমি এটা অখণ্ড সংখ্যা থ্ৰীৰ পৰা কি বিয়োগ কৰিলে আমি টু পাম থ্ৰীৰ পৰা যদি আমি ওৱান এটা বিয়োগ কৰি দিওঁ তেতিয়া আমি কি পাম টু পাম বিয়োগ ফলটো টু হ'ব গতিকে ইয়াতে এন্সাৰটো হ'ব থ্ৰী থ্ৰী এটা হ'ব অখণ্ড সংখ্যা আৰু আনটো হ'ব মাইনাছ ওৱান হৈ গ'ল এইকেইটা ছিক্স নম্বৰ ইজি হয় একেবাৰে নেক্সট ছেভেন নাম্বাৰটো লৈ আহিছোঁ ছেভেন নম্বৰ প্ৰশ্নটো হৈছে এযোৰ ঋণাত্মক অখণ্ড সংখ্যা লিখা যাৰ বিয়োগ ফল ছিক্স দুটা ঋণাত্মক অখণ্ড সংখ্যা লিখিব লাগে আৰু ইহঁতক বিয়োগ কৰিলে ছিক্স হ'ব লাগিব তো তেনেকুৱা সংখ্যা ধৰা মাইনাছ ফাইভ মাইনাছ ফাইভৰ পৰা যদি আমি মাইনাছ মাইনাছ এলেভেন কৰোঁ তো তেতিয়া ছিক্স হ'ব মাইনাছ ফাইভ আৰু মাইনাছ মাইনাছ প্লাছ হ'ব প্লাছ এলেভেন ত' এলেভেনৰ পৰা ফাইভ গ'লে হ'ব ছিক্স গতিকে এন্সাৰটো হ'ব এটা হ'ব মাইনাছ ফাইভ আৰু এটা হ'ব মাইনাছ এলেভেন এই দুটা হ'ব এযোৰ ঋণাত্মক অখণ্ড সংখ্যা যাৰ বিয়োগ ফল ছিক্স হয় ঠিক আছে নেক্সট এইট নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ অখণ্ড সংখ্যা এ আৰু বি নিৰ্ণয় কৰা যাতে প্ৰথমটো দিয়া আছে এ প্লাছ বি ধনাত্মক হয় নেক্সট দিয়া আছে এ ইজ নট ইকুৱেল টু বি এ আৰু বি সমান নহয় আৰু থাৰ্ডটো দিয়া আছে এ মাইনাছ বি ইকুৱেল টু জিৰ' হয় এতিয়া প্ৰথমতে আমি ধনাত্মক চাব লাগিব যিকোনো এটা ল'ব পাৰে এক নম্বৰ চলিউচনটো হ'ব এনেকুৱা ধৰণৰ এক নম্বৰৰ সমাধানটো হ'ব এ প্লাছ বি ধনাত্মক যদি আমি টু প্লাছ থ্ৰী কৰোঁ তেতিয়াহ'লে এইটো ধনাত্মক হ'ব গতিকে আমি উত্তৰটো কি লিখিব পাৰিম টু কমাত এ ইজ ইকুৱেল টু লিখিব পাৰিম এ ইজ ইকুৱেল টু টু আৰু বি ইজ ইকুৱেল টু থ্ৰী এইটো এটা হ'ব নেক্সট টু নাম্বাৰটোৰ এন্সাৰটো চাই লৈছোঁ এ ইজ নট ইকুৱেল টু বি ত' এ ইজ নট ইকুৱেল টু বি অৰ্থাৎ এ আৰু বি সমান হ'ব নোৱাৰে যদি আমি লিখোঁ ফাইভ ফাইভটো কিহৰ সমান নহয় ছিক্সৰ সমান নহয় বা ছিক্স টু ছেভেনৰ সমান নহয় তেনেকুৱাকৈ যিকোনো ল'ব পাৰা ইয়াতে এন্সাৰটো হ'ব এ ইজ ইকুৱেল টু ফাইভ আৰু বি ইজিকেল টু হ'ব ছিক্স এইটো এটা এন্সাৰ হ'ব নেক্সট থাৰ্ড কুৱেশ্যনটো লৈ আহিছোঁ তিনি নম্বৰটো দিয়া আছে এ মাইনাছ বি ইজকুৱেল টু জিৰ' যেতিয়া দুটা একে সংখ্যা আমি বিয়োগ কৰোঁ তেতিয়া জিৰ' হ'ব গতিকে আমি লিখিব পাৰোঁ ফাইভ মাইনাছ ফাইভ ইজ ইকুৱেল টু জিৰ' ইয়াতে আমাৰ এনচাৰটো হৈ যাব এ ইজকুৱেল টু ফাইভ বি ইজিকেল টু ফাইভ যিকোনো ল'ব পাৰে যদি ফ'ৰ মাইনাছ ফ'ৰ ধৰে তেনেহ'লে এ ইজিকেল টু ফ'ৰ হ'ব বি ইজুৱেল টু ফ'ৰ হ'ব অৰ্থাৎ একে একে সংখ্যা দুটা আমি বিয়োগ কৰিলে বিয়োগ পালটো জিৰ' পাওঁ এইট নাম্বাৰটো হৈ গ'ল এতিয়া আমি নাইন নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ কুৱেশ্যনটো দিয়া আছে বাকচৰ ভিতৰৰ শালি ঠাই পূৰ কৰা ইয়াতে বাকচ দিয়া আছে ত' এইটো শালি ঠাই পূৰ কৰিব লাগে এইফালে সমাচিনৰ এইফালে চোৱা মাইনাছ ফিফটিন মাইনাছ ফ'ৰ ইজিকেল টু মাইনাছ ফ'ৰ প্লাছ কিমান হ'ব তো এইফালে মাইনাছ ফ'ৰ মাইনাছ ফ'ৰ আছে এইটো এইটো কেনচেল যাব গতিকে ইয়াতে আমাৰ মাইনাছ ফিফটিন হ'ব অৰ্থাৎ এইটোৰ উত্তৰত অৰ্থাৎ এই যিটো শালি ঠাই আছে এইটো তাত হ'ব মাইনাছ ফিফটিন এক নম্বৰটো ছেকেণ্ডটো যিটো শালি ঠাই আছে ইয়াতে কি হ'ব এইফালে চোৱা প্লাছ এইট আছে মাইনাছ ছেভেন আছে আৰু ফাইভ টু নাই গতিকে এইটোত হ'ব ফাইভ টু নম্বৰটোত হ'ব ফাইভ এনচাৰ হ'ব নেক্সট থ্ৰী নম্বৰটোত চোৱা ইয়াতে এইফালে দিয়া আছে মাইনাছ টুৱেণ্টি থ্ৰী প্লাছ কি কৰিলে আমি মাইনাছ টুৱেণ্টি থ্ৰী পাম যিকোনো এটা সংখ্যাৰ লগত যদি আমি জিৰ' এটা প্লাছ কৰোঁ বা মাইনাছ কৰোঁ তেতিয়াহ'লে ছেইম সংখ্যাটো থাকে গতিকে ইয়াতো এটা জিৰ' হ'ব অৰ্থাৎ ইয়াতে শালি থাকি তাত জিৰ' জিৰ' কৰিব নেক্সট ফ'ৰ নাম্বাৰটো লৈ আহিছোঁ মাইনাছ নাইণ্টিন দিয়া আছে ত' মাইনাছ নাইনটিন প্লাছ কি কৰিলে আমি টুৱেণ্টি চেভেন পাম মাইনাছ নাইনটিনৰ লগত কি প্লাছ কৰিলে মাইনাছ টুৱেণ্টি চেভেন পাম ত' মাইনাছ নাইণ্টিনৰ লগত যদি আমি মাইনাছ এইট এটা প্লাছ কৰিব লাগিব মাইনাছ নাইনটিন প্লাছ মাইনাছ এইট অৰ্থাৎ মাইনাছ নাইনটিন মাইনাছ এইট এই দুটা কৰিলে আমি টুৱেণ্টি চেভেন পাম গতিকে এটা খালী ঠাইত কি হ'ব মাইনাছ এইট হ'ব নেক্সট ফাইভ নম্বৰটো লৈ আহিছোঁ এক্স প্লাছ টুৱেলভ ইজিকেল টু জিৰ' হ'লে এক্স কিমান হ'ব এক্স প্লাছ টুৱেলভ ইজ ইকুৱেল টু জিৰ' আমি এক্সটো যদি এইফালে ৰাখি দিওঁ টুৱেল্ভটো সেইফালে যাব অৰ্থাৎ জিৰ' এইফালে আহিলে মাইনাছ হৈ যাব মাইনাছ টুৱেলভ শূণ্যৰ পৰা যদি বাৰ মাইনাছ কৰোঁ বা টুৱেলভ মাইনাছ কৰোঁ তেতিয়াহ'লে মাইনাছ টুৱেলভ হ'ব গতিকে ইয়াতে খালী ঠাইতো ল'ব মাইনাছ টুৱেলভ শেষৰটো ল'ব মাইনাছ টুৱেলভ প্ৰথমটোত হৈ গ'ল মাইনাছ ফিফটিন ছেকেণ্ডটোত হৈ গ'ল ফাইভ থাৰ্ডটোত হৈ গ'ল জিৰ' জিৰ' ফ'ৰ্থত হৈ গ'ল মাইনাছ এইট আৰু ফাইভটোত হৈ গ'ল মাইনাছ টুৱেল্ভ নাইন নম্বৰটো হৈ গ'ল এতিয়া আমি টেন নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ দহ নম্বৰ কুৱেশ্যনটো দিয়া আছে এজন মানুহে এই স্থানৰ পৰা চৈধ্য কিলোমিটাৰ পূবেই গ'ল আন এজন মানুহে এই স্থানৰ পৰা ছয় কিলোমিটাৰ পশ্চিমেই গ'ল তেতিয়াহ'লে তেওঁলোকৰ দূৰত্বৰ অন্তৰ কিমান ধৰা হ'ল ইয়াতে এই বিন্দুটো আছে এই স্থানটো আছে আৰু ইয়াৰে পৰা এইফালে যদি পূব হয় পূব তো ইয়াৰে অপজিটফালে অৰ্থাৎ বিপৰীত ফালে হ'ব পশ্চিম এতিয়া কৈছে যে প্ৰথমতে পূৱ ফালে গৈছে ফ'ৰ্টিন কিলোমিটাৰ এইফালে ফৰ্টিন কিলোমিটাৰ গৈছে আৰু সেই ঠাইৰ পৰা অন্য এজন মানুহে এইফালে ছিক্স কিলোমিটাৰ গৈছে এতিয়া দুয়োৰে মাজত দূৰত্ব কিমান হ'ব তো আমি দুয়োটা যোগ কৰি দিব লাগিব এইটোৰ উত্তৰটো এনেকুৱা হ'ব ফ'ৰ্টিন প্লাছ ছিক্স কিলোমিটাৰ অৰ্থাৎ ফ'ৰটিন আৰু ছিক্স যোগ কৰিলে আমি পাম টুৱেণ্টি কিলোমিটাৰ বিছ কিলোমিটাৰ হ'ব এইটোৰ উত্তৰ এইটোৰ এন্সাৰ হ'ব বিছ কিলোমিটাৰ কুৱেশ্যন নম্বৰ এলেভেনটো দিয়া আছে এজন মানুহৰ হাতত পঁয়ত্ৰিছ টকা জমা আছে আৰু আন এজনৰ চল্লিছ টকা থাৰ আছে প্ৰথম মানুহজন দ্বিতীয় মানুহজনতকৈ কিমান চহকী ত' প্ৰথমজনৰ জমা আছে জমা হৈছে থাৰ্টি ফাইভ টকা পঁয়ত্ৰিছ টকা আকৌ ধাৰ আছে দ্বিতীয় মানুহজনৰ চল্লিছ টকা ফৰ্টি টকা গতিকে প্ৰথমজন কিমান চহকী হ'ব প্ৰথমজন চহকী হ'ব প্ৰথমজন চহকী হ'ব দুয়োটা যোগ কৰিব লাগিব আমি থাৰ্টি ফাইভ অলৰেডি জমা আছে আৰু আনজনৰ যিহেতু বাকী আছে তাতকৈ ধনী হ'ব থাৰ্টি ফাইভ প্লাছ ফৰ্টি আৰু আমি দুয়োটা যোগ কৰিলে ফাইভ প্লাছ জিৰ' ফাইভ আৰু এইফালে থ্ৰী প্লাছ ফ'ৰ ছেভেন ছেভেণ্টি ফাইভ টকা হ'ব এন্সাৰটো হ'ব ছেভেণ্টি ফাইভ টকা ধনী প্ৰথম মানুহজন দ্বিতীয় মানুহজনতকৈ এইটো হ'ব উত্তৰ নেক্সট টুৱেলভ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ টুৱেল্ভ নম্বৰটো দিয়া আছে কোনো এটা মঙ্গলবাৰে পুৱা পাঁচ বজাত গুৱাহাটীৰ তাপমাত্ৰা আছিলে টুৱেণ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ পাঁচ বজাত ৰাতিপুৱা আছিলে টুৱেণ্টি ফাইভ ডিগ্ৰী বিয়লি আকৌ কি হ'ল দুই বজাত তাপমাত্ৰা আঠ ডিগ্ৰী বাঢ়িল ৰ'দ দিলে তাৰপিছত আঠ ডিগ্ৰী বাঢ়ি গ'ল আকৌ দহ বজাত ৰাতি তিনি ডিগ্ৰী কমি গ'ল আকৌ বুধবাৰে অৰ্থাৎ তাৰ নেক্সট দিনা মঙ্গলবাৰ আছিলে তো বুধবাৰে দুপৰীয়া বাৰ বজাত তাপমাত্ৰা পাঁচ ডিগ্ৰী বাঢ়িলে এতিয়া কিমান হ'ব সেইটো আমাক উলিয়াব দিছে ত' এইটো এনেকুৱা ধৰণৰ হ'ব প্ৰথমতে কিমান আছিলে তাপমাত্ৰাটো আছিলে টুৱেণ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ নেক্সট দুই বজাত আকৌ কি হৈছে এইটো বাঢ়িছে গতিকে প্লাছ হ'ব প্লাছ হ'ব এইট ডিগ্ৰী এইট ডিগ্ৰী বাঢ়িলে নেক্সট আকৌ হৈছে ৰাতি দহ বজাত কমিছে কিমান কমিছে তিনি ডিগ্ৰী গতিকে মাইনাছ থ্ৰী ডিগ্ৰী হ'ব তাৰপিছত এতিয়া চেলচিয়াছটো নিলিখিলেও হ'ব বা লিখিলেও লিখিব পাৰা দুপৰীয়া বাৰ বজাৰ পিছত আকৌ পাঁচ ডিগ্ৰী বাঢ়িছে গতিকে প্লাছ ফাইভ ডিগ্ৰী চেলচিয়াছ এতিয়া কিমান হ'ব এইখিনি আমি যোগ বিয়োগ কৰিব লাগিব তো ইয়াতে চোৱা টুৱেণ্টি ফাইভ ডিগ্ৰী আৰু এইট ডিগ্ৰী আৰু ফাইভ ডিগ্ৰী এইকেইটা প্লাছত আছে এই দুটা আৰু এইটো যোগ কৰিলে আমি পাম টুৱেণ্টি ফাইভ আৰু এইট যোগ কৰিলে হ'ব থাৰ্টি থ্ৰী থাৰ্টি থ্ৰীৰ লগত ফাইভ এটা যোগ কৰিলে হ'ব থাৰ্টি এইট মাইনাছ থ্ৰী ডিগ্ৰী থাৰ্টি এইটৰ পৰা থ্ৰী ক'লে হ'ব থাৰ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ এইটো হ'ব উত্তৰ বৰ্তমান অৰ্থাৎ বাৰ বজাৰ পিছত তাপমাত্ৰাটো হ'ব থাৰ্টি ফাইভ ডিগ্ৰী ছেলচিয়াছ এইটো হ'ব উত্তৰ নেক্সট থাৰ্টি নম্বৰ কুৱেশ্যন অনুৰাধাই বেংকত তিনি হাজাৰ দুশ টকা জমা থ'লে আৰু পিছদিনা তাৰে দুহেজাৰ পাঁচশ চল্লিছ টকা উলিয়াই আনিলে টকাখিনি উলিয়াই অনাৰ পিছত বেংকত অনুৰাধাৰ কিমান টকা জমা থাকিলে তো প্ৰথমতে অনুৰাধে জমা থৈছিলে তিনি হেজাৰ দুইশ টকা আকৌ পিছদিনা উলিয়াই আনিলে দুহেজাৰ পাঁচশ চল্লিছ টকা এতিয়া জমা কিমান থাকিব জমা থাকিব সমান তিনি হেজাৰ দুইশ টকা জমা থৈছিলে উলিয়াই আনিলে দুহেজাৰ পাঁচশ চল্লিছ টকা তো এইখিনি বিনিয়োগ কৰি দিলে আমি এন্সাৰটো পাই যাম ত' এইটো বিয়োগ কৰিলে হ'ব জিৰ'ৰ পৰা জিৰ' গ'লে জিৰ' জিৰ' ইয়াতে ওৱান ধাৰ কৰিব লাগিব দহৰ পৰা চাৰি গ'লে ছয় ওৱান থাকিলে এক ধাৰ কৰিলে এঘাৰৰ পৰা পাঁচ গ'লে ছয় আৰু ইয়াতে টু থাকিলে টুৰ পৰা টু গ'লে জিৰ' গতিকে ছয়শ ষাঠি টকা হ'ব এনচাৰ ছয়শ ষাঠি টকা থাকিব থাৰ্টি নাম্বাৰটো তিনি হাজাৰ দুইশ টকাৰ পৰা উলিওনাটো বিয়োগ কৰি দিলেই হৈ গ'ল দুহেজাৰ পাঁচশ চল্লিছ টকা নেক্সট ফ'ৰ্টিন নাম্বাৰটো লৈ আহিছোঁ ফ'ৰ্টিন নম্বৰ কুৱেশ্যনটোত দিয়া আছে দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ যদি এটা সংখ্যা ওঠৰ হয় এইটিন হয় তেন্তে হ'লে আনটো সংখ্যা কিমান দিয়া আছে এনচাৰটো এনেকুৱা হ'ব দুটা সংখ্যাৰ যোগ ফল মাইনাছ ফাইভ তাৰে এটা হৈ গ'ল এইট্টিন আৰু আনটো আমি যদি এক্স বুলি ধৰোঁ তেতিয়া কেনেকুৱা হ'ব ইয়াৰে সমীকৰণটো হ'ব এনেকুৱা ধৰণৰ এইটিন প্লাছ আমি এক্স এটা যোগ কৰিম ধৰি লৈছোঁ এইটো এক্স সংখ্যাটো যোগ কৰিলে আমাৰ এইটো মাইনাছ ফাইভ হ'ব বুলি সমীকৰণটো এনেকুৱা হ'ব এতিয়া যদি আমি এক্স টু এইফালে ৰাখি দিওঁ আৰু এইটিনটো এইফালে লৈ যাওঁ ত' তেতিয়া কি হ'ব মাইনাছ ফাইভ থাকিলে সমান চিহ্নৰ এইফালৰ পৰা সেইফালে গ'লে ত' এইটো মাইনাছ হৈ যাব মাইনাছ এইট্টিন এতিয়া মাইনাছ ফাইভ আৰু মাইনাছ এইটিন দুয়োটা যোগ হৈ যাব তেতিয়া হ'ব মাইনাছ টুৱেণ্টি থ্ৰী এইটো এন্সাৰটো হৈ যাব টুৱেণ্টি থ্ৰী মাইনাছ টুৱেণ্টি থ্ৰী হ'ব আনটো সংখ্যা ফিফটিন নাম্বাৰ মাইনাছ টুৱেণ্টি থ্ৰীৰ লগত কি যোগ কৰিলে যোগফল শূন্য হ'ব ধৰা হ'ল যোগ কৰা সংখ্যাটো এক্স তেতিয়াহ'লে সমীকৰণটো হ'ব এনেকুৱা ধৰণৰ মাইনাছ টুৱেণ্টি থ্ৰী প্লাছ এক্স ইজ ইকুৱেল টু জিৰো এতিয়া এক্স টু এফালে ৰাখিলে মাইনাছ থ্ৰী টু টুৱেণ্টি থ্ৰী টু এফালে যাব আৰু তেতিয়া প্লাছ টুৱেণ্টি থ্ৰী হৈ যাব গতিকে এক্স ইজিকেলটো হ'ব টুৱেণ্টি থ্ৰী ফিফটিন নাম্বাৰৰ এন্সাৰটো হ'ব টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী এন্সাৰ নেক্সট ছিক্সটিন নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ দুটা অখণ্ড সংখ্যাৰ যোগ ফল দিয়া আছে মাইনাছ ফ'ৰ্টি এইট তাৰে এটা মাইনাছ টুৱেণ্টি হ'লে আনটো কিমান হ'ব ধৰা হ'ল আনটো সংখ্যা সমান এক্স এতিয়া সমীকৰণটো এনেকুৱা ধৰণৰ হ'ব এটা সংখ্যা দিয়া আছে মাইনাছ টুৱেণ্টি ত' তাৰ লগত আমি এক্সটো যোগ কৰিলে মাইনাছ ফৰ্টি এইট পাওঁ বুলি কোৱা হৈছে তো এতিয়া এক্সটো যদি আমি এইফালে ৰাখি দিওঁ মাইনাছটো সমান চিনেমা সেইটো ফালে যাব ত' মাইনাছ ফৰ্টি এইট আৰু মাইনাছ টুৱেণ্টিটো এইফালে গ'লে হ'ব প্লাছ টুৱেণ্টি তো এতিয়া মাইনাছ ফৰ্টি এইটৰ পৰা টুৱেণ্টি গ'লে থাকিব মাইনাছ টুৱেণ্টি এইট অৰ্থাৎ আনটো সংখ্যা এক্স সমান হ'ব টুৱেণ্টি এইট এইটো হ'ব এন্সাৰ মাইনাছ টুৱেণ্টি এইট হ'ব ছিক্সটিন নাম্বাৰৰ এন্সাৰটো নেক্সট এইটিন নাম্বাৰটো লৈ আহিছোঁ তলৰ উক্তিসমূহৰ শুদ্ধ অশুদ্ধ বিচাৰ কৰা এইবিলাক সমান চিনৰ আগফালে যিখিনি নাম্বাৰ আছে সেইখিনি যোগ বিয়োগ কৰি চাব লাগিব শুদ্ধ হয় ন অশুদ্ধ প্ৰথমটো চাইছোঁ প্ৰথমতে আছে মাইনাছ ছিক্স প্লাছ টুৱেণ্টি থ্ৰী মাইনাছ টু ত' মাইনাছ ছিক্স আৰু মাইনাছ টু এইটো আমি যোগ কৰিলে হ'ব মাইনাছ ছিক্স প্লাছ টু এইট প্লাছ টুৱেণ্টি থ্ৰী আৰু এইফালে থাকিব সমান চেনেহৰ এইফালে মাইনাছ টু মাইনাছ ছিক্স টু মাইনাছ এইট হ'ব প্লাছ টুৱেণ্টি থ্ৰী ত' এইফালে আমি টুৱেণ্টি থ্ৰীৰ পৰা এইট মাইনাছ কৰিলে পাম ফিফটিন আৰু সমান চেনৰ এইফালেও টুৱেণ্টি থ্ৰীৰ পৰা মাইনাছ এইট কৰিলে পাম ফিফটিন সমান আছে গতিকে এইটো হ'ব শুদ্ধ এইটো শুদ্ধ হ'ব ওৱান নাম্বাৰটো নেক্সট টু নাম্বাৰটো চাইছোঁ ছিক্সটিন মাইনাছ ফিফটিন আছে ছিক্সটিনৰ পৰা ফিফটিন গ'লে হ'ব ওৱান নেক্সট প্লাছ মাইনাছ ছেভেন গতিকে প্লাছ মাইনাছে মাইনাছ হ'ব ছেভেন আৰু সমান চিনৰ এইফালে ছিক্সটিন আছে ছিক্সটিন টু ছিক্সটিন লিখিছোঁ নেক্সট মাইনাছ ফিফটিন আৰু এইটো মাইনাছে মাইনাছে প্লাছ মাইনাছ ছেভেন ত' ফিফটিনৰ পৰা ছেভেন গ'লে এইটো ফিফটিন মাইনাছ ছেভেন হ'ব ত' এইফালে হ'ব ওৱান মাইনাছ ছেভেন ইজল টু মাইনাছ ছিক্স আৰু এইফালে হ'ব ছিক্সটিন মাইনাছ ফিফটিনৰ পৰা ছেভেন গ'লে এইট মাইনাছ এইট ত' এইফালে হ'ব এইট এইফালে হ'ব মাইনাছ ছিক্স সমান নহয় গতিকে এইটো হ'ব অশুদ্ধ দুই নম্বৰতটো অশুদ্ধ হ'ব ঠিক আছে ইয়াৰে পিছৰ কুৱেশ্যনছখিনি নেক্সট পাৰ্টত আলোচনা কৰিম ভিডিঅ'টো ভাল লাগে লাইক কৰিবা আৰু এনেকুৱা ধৰণৰ গোটেই মেটছৰ কুৱেশ্যনবিলাক অনুশীলনী ৱাইজ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেলবটন দবাই ৰাখিবলৈ নাপাহৰিব ধন্যবাদ